হেল্ল' লৈ আপুনি আপোনালোকৰ মাজত হয়তো বড়াটো বডেটাতো ভিডিঅ'টোত গভৰ্ণমেণ্ট জবসমূহত কিয় তেটো এলাও নহয় আৰু কোন কোন গভৰ্ণমেণ্ট জবসমূহত তেটো এলাও হয় আৰু কোনসমূহত এলাউ নহয় তাৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম তেনে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক এটা কথা কওঁ যে এই চেনেলটো মই জিকি ৰিলেটেড বিভিন্ন বিষয়সমূহৰ ওপৰত আলোচনা কৰোঁ লগতে বিভিন্ন ইণ্টাৰেষ্টিং ফেক্টছ বা ইনফৰ্মেশ্যন ৰিলেটেড ভিডিঅ' এই চেনেলটোত মই আপলোড কৰোঁ গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেন্তে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ যদিহে আপোনালোকৰ টেটুৱা ইচ্ছা আছে তেন্তে আপোনালোকে দামী টেঁৱ আঁকক দুদিন ৰৈ মেলি হ'লেও দামী টেঁটু আঁকক কাৰণ কম দামী টেঁটুসমূহত কি হয় যিটো প্ৰচেছত টেঁটুআ আঁকা হয় তাৰ মেটেৰিয়েলসমূহ বেছি ইম্প্ৰুভ নহয় যাৰ ফলত আপোনালোকৰ স্কিন ডিজিজ হোৱাৰ বেছি চান্স থাকে গতিকে আপোনালোকে যদি টেটু আঁকে তেন্তে অলপ দামী টেটু আঁকক তেতিয়া ৰিস্কটো যিটো স্কিন ডিজিজ হোৱাৰ ৰিস্ক সেইটো অলপ কম হয় টেটু আঁকাটো কোনো বেয়া নহয় আৰু টেটো থকা মানুহ যে বেয়া হ'ব তেনে কোনো কথা নাই কিন্তু গভৰ্ণমেণ্ট জবৰ এনে কিছুমান ফিল্ড আ য'ত টেটো এলাউ নকৰে তাত টেটো নিষিদ্ধ কোনসমূহ ফিল্ডতনো টেটটো এলাও নকৰে চাওঁ আহক স্ক্ৰীণত নিশ্চয় আপোনালোকে দেখিবলৈ পাইছে এইখন লিষ্ট ইউ পি এছ চি এ পি এছ চি আই এ এছ আই পি এছ আই আৰ এছ আই আই এফ এছ আৰ্মি নেভি এণ্ড এয়াৰফৰ্চ গভৰ্ণমেণ্ট জবৰ এই বিভাগসমূহত টেটো টুটেলি বেন টেটো এলাউ নকৰে এতিয়া ডিফেন্সৰ যদি কথা কওঁ তেন্তে আপোনালোকৰ কোনোবাই যদি ভাবে যে আপোনালোকৰ সপোন আছে যদি ইণ্ডিয়ান আৰ্মিত জইন কৰা তেন্তে আপোনালোকৰ বাবে টেটো অঁকাটো ৰাইট চইচ নহ'ব কথাটো এনেধৰণৰ যে আপুনি ডিফেন্সৰ যিকোনো চাকৰি যদি জইন কৰিবলৈ বিচাৰে তেন্তে আপুনি তাৰ আগত মেডিকেল টেষ্ট দিব লাগে আৰু এই মেডিকেল টেষ্টত যদি আপোনাৰ টেটো দেখে তেন্তে আপোনাক ৰিজেক্ট কৰিব ৰিচেণ্টলি টেটোৰ ওপৰত এটা নতুন ৰুল আছিল য'ত আৰ টি আই কৰা হৈছিল যে টেটো এলাও হয় নে নহয় তাৰ উত্তৰ আহিছিল যে একজেক্ট টেটু ৰুলচ হৈছে টেটু ভিজিবল হ'ব নোৱাৰিব অৰ্থাৎ চেলিউটেশ্যন হেণ্ডত টেটু থাকিব নোৱাৰিব মানে যিখন হাতেৰে চেলিউট কৰা হয় সেই হাতখনত কোনো টেটো ভিজিবল হ'ব নোৱাৰিব ইয়াৰ পিছত আমি যদি কওঁ তেন্তে এ পি এছ চি ইউ পি এছ চি আই পি এছ আই এ এছ আদি বিভাগসমূহত টেটো এলাও নহয় কিন্তু এই ক্ষেত্ৰত কোনো নিৰ্দিষ্ট ৰুল নাই যে আপোনাক ৰিজেক্ট কৰিবই কিন্তু ৰিজেক্ট কৰাৰ চান্স থাকে গতিকে এনে বিভাগসমূহত যদি আপুনি যাব বিচাৰে তেন্তে টে'টো নকৰাই ভাল এতিয়া কথা হ'ল যিসকলৰ অলৰেডি টেটো বনাইছে আৰু এনে বিভাগসমূহত যাবলৈ মন কৰিছে তেন্তে তেওঁলোকৰ বাবে ইমান চিন্তাৰ কোনো কাৰণ নাই আপোনালোকৰ যদি সৰু সুৰা টেটো আছে তেন্তে কোনো প্ৰব্লেম নাই সেই টেটো আপুনি ভিজিবল নকৰাকৈ ইণ্টাৰভিউ দিবলৈ যাব পাৰে এতিয়া জানো আহক কোন কোন গভৰ্ণমেণ্ট জবৰ ফিল্ডত টেটো এলাউ সেইসমূহ হৈছে ক্লাৰ্ক প্ৰভেচনেৰী বেংক অফিচাৰ ইঞ্জিনিয়াৰিং চাৰ্ভিছ পি ডব্লিউ ডি এইখিনি এটা কুৱেশ্যন ৰাইজ হৈছে এম বি বি এছসকলৰ টেটু এলাউ আছেনে নাই হয় এম বি বি এছসকলৰ টেটু কৰাৰ অনুমতি আছে যদিও কম পৰিমাণৰ টেটটুৱে ভাল কাৰণ অত্যাধিক টেটো কোনো ফিল্ডতে এলাউ নকৰে এতিয়া জানো আহক টেটোৰ পৰা হ'ব পৰা বেমাৰসমূহনো কি প্ৰথমটো হৈছে এইচ আই ভি দ্বিতীয়টো হৈছে স্কিন কেঞ্চাৰ তৃতীয়টো হৈছে হেপেটাইটিছ আৰু চতুৰ্থটো হৈছে এলাৰ্জিছ গতিকে পৰাপক্ষত টেটো নকাই ভাল যদিও আপোনালোকৰ ইচ্ছা আছে তেন্তে সৰু সুৰা টেঁটু আঁকিলেও কোনো প্ৰব্লেম নাই আৰু দামী টেঁটু আঁকিব কম দামী টেঁটু ভুলতো নাকিব বহু ডক্তৰ আৰু গৱেষকসকলৰ পৰা এটা কথা গম পোৱা গৈছে যদি আপোনাৰ টেঁটু আছে তেন্তে আপুনি মেডিকেলি আনফিট হ'বও পাৰে গতিকে যিসমূহ চৰকাৰী ফিল্ডত আপুনি মেডিকেলি ফিট থকাটো খুবেই দৰকাৰ তেনেসমূহ ফিল্ডত আপোনাৰ টেটু নিষিদ্ধ আজিলৈ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাব ধন্যবাদ আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক এটা কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব তেন্তে কি হ'ব আপোনালোকে আগন্তুক আহিবলগীয়া নতুন ইণ্টাৰেষ্টিং ভিডিঅ'সমূহ পাই থাকিব পাৰিব তেন্তে আজিলৈ বিদায়